আজি আপোনালোকলৈ লৈ আহিছোঁ মই এনেকৈ পেৰাৰ ৰেচিপি একদম সিম্পল এটা ৰেচিপি বেছি বস্তুৰ ইয়াত দৰকাৰ নহয় চাওক মই এনেকৈ পেৰাবিধ ধুনীয়াকৈ বনাইছোঁ আৰু মই একদম আপোনালোকক ধুনীয়াকৈ কেনেকৈ বনাইছোঁ আপোনালোকক সকলোখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বেছি কষ্ট নহয় বনাওঁতে একদম সিম্পল ভাৱে মই আপোনালোকক দেখুৱাই দিম আৰু আপোনালোকে এনেকৈ বনাব আৰু আশা কৰোঁ মোৰ এই ৰেচিপিটো আপোনালোকৰ খুবেই ভাল লাগিব আৰু ভাল লাগিলে এটা সাবস্ক্ৰাইব কৰি দিব আৰু লগতে এটা লাইক কৰি দিব আহক মই বেছি দেৰি নকৰি ভিডিঅ'টোৰ মাজলৈ যাওঁ আজি মই আপোনালোকক দেখুৱাম গাখীৰৰ পেৰা বনাই আৰু পেৰা বনাবৰ কাৰণে মই এনেকৈ এটা কেৰাহী লৈ লৈছোঁ আৰু কেৰাহী মই ধুনীয়াকৈ এনেকৈ ধুই লৈছোঁ আৰু পানী এনেকৈ লাগি থাকিবলৈ দিয়ক লাগি থাকিলে মানে পানী এনেও লাগি থাকিব লাগে আৰু মই দি আছোঁ ইয়াত ঘিউ অকণমান এনেকৈ ঘিউ লৈ লৈছোঁ আৰু তেল পানী দিছিলোঁ মই কিয় কাৰণ গাখীৰখিনি ইয়াত লাগি নধৰে সেইকাৰণে মই ঘিউ আৰু পানী দি লৈছোঁ আৰু মই ইয়াত আধা লিটাৰ গাখীৰ লৈ আছোঁ এইখিনি গৰু গাখীৰ হয় এইখিনি মই এতিয়া ইয়াত দি দিছোঁ আপোনালোকে এনেকৈ প্ৰতিটো ষ্টেপ আপোনালোকে চাই থাকিব আৰু ধুনীয়াকৈ আপোনালোকেও বনাব পাৰিব মই যেনেকৈ দেখুৱাওঁ আপোনালোকে এইটো মন দিলে আপোনালোকে নিজেও বনাব পাৰিব এতিয়া মই গেছৰ জুই ফুল ষ্টিমত দি এইখিনি মই গাখীৰখিনি গৰম কৰিম আৰু এনেকৈ চাব এনেকৈ আঙুলিটো সোমাব পৰাকৈ আপোনালোকে গাখীৰখিনি গৰম হৈছে নে নাই এনেকৈ চাব আৰু মই এতিয়া আঙুলি সোমাব পৰা হৈ আছে আৰু এতিয়া মই ইয়াত লৈ আছোঁ এনেকৈ পাউডাৰ গাখীৰ মই ইয়াত 10 টকাৰ পেকেট লৈছিলোঁ 3 পেকেট এইখিনি মই এতিয়া ইয়াত দিম আৰু অকণমানকৈ এইখিনি লৰাই থাকিম যাতে এইখিনি গোটা গোটা হৈ নাযায় ধুনীয়াকৈ এইখিনি মিক্স হৈ যায় এনেকৈ মই এইখিনি গোটেইখিনি ধুনীয়াকৈ মিক্স কৰি ল'ম বেছি গৰম হৈ গ'লে গাখীৰ পাউডাৰ গাখীৰখিনি মিলি নাযায় তেতিয়া সেইকাৰণে মানে অকণমান গৰম হৈ থাকোঁতে আপোনালোকে এইখিনি এনেকৈ মিলাই ল'ব এয়া চাওক এনেকৈ মই এতিয়া গাখীৰখিনি ধুনীয়া উতলি গৈছে মোৰ গাখীৰ ধুনীয়া উতলি গৈছে আৰু মই এনেকৈ চেনি লৈ আছোঁ চেনি মই এনেকৈ আধা কাপ লৈছোঁ আৰু হিচাপত ক'বলৈ গ'লে এইখিনি 100 গ্ৰাম হৈছে আৰু মই এতিয়া এইখিনি দি দিছোঁ বেছি মিঠা মই ইয়াত ব্যৱহাৰ নকৰোঁ কাৰণ যিহেতু পেৰা বনাই আছোঁ পেৰাত ইমান মিঠা হ'লে ভাল নালাগে সেইকাৰণে মই অকণমান কম মিঠা ব্যৱহাৰ কৰিছোঁ আৰু এইখিনি গেছৰ জুই বেছিকৈ দি মই এইখিনি ধুনীয়াকৈ উতলাই থাকিম এতিয়া মই এনেকৈ এটা বাটিত অকণমান পানী লৈছোঁ আৰু মই লৈ আছোঁ এনেকৈ কৰ্ণফ্লাৱাৰ 1 চামুচ এইখিনি মই এতিয়া পানীত ধুনীয়াকৈ গুলি ল'ম কৰ্ণফ্লাৱাৰ বেছি দিব নালাগে 1 চামুচ দিলে হৈ যাব আৰু মই এতিয়া এইখিনি গাখীৰখিনি দি দিম এই কৰ্ণফ্লাৱাৰ দিলে মানে গাখীৰখিনি ধুনীয়া তেতিয়া গোটা হৈ আহে পটকে আৰু এনেকৈ মই অকণকৈ দি গোটেইখিনি ধুনীয়াকৈ মিক্স কৰি ল'ম এতিয়া আৰু মই গেছৰ জুই বেছিকৈ দি এইখিনি মই ধুনীয়াকৈ এইখিনি উতলাই ল'ম গেছৰ জুই মই বেছি কৰি দি এইখিনি মই ধুনীয়াকৈ এনেকৈ পকাই ল'লোঁ আৰু মই এতিয়া এইখিনি যিহেতু অকণমান হৈ আহিছে আৰু মই এতিয়া গেছৰ জুই একদম কম কৰি দি এইখিনি মই লৰাই আছোঁ এনেকৈ আৰু এতিয়া হাত এৰিব নালাগিব এনি টাইম এইখিনি লৰাই থাকিব লাগিব নহ'লে লাগি ধৰিব আৰু এইখিনি আৰু অকণমান সময় মই এনেকৈ পকাই ল'ম এতিয়া চাওক মোৰ এইখিনি ধুনীয়া পকোৱা হৈ গ'ল আৰু মই এইখিনি কেনেকৈ হোৱা গম পাম এনেকৈ এখন চামুচ লৈছোঁ আৰু এনেকৈ পানী লৈছোঁ এনেকৈ দি মই চাম এতিয়া এনেকৈ চাওক এইখিনি ধুনীয়া গোটা হৈ গৈছে মানে মোৰ এইখিনি হৈ গৈছে মই এতিয়া এইখিনি নমাই দিম এতিয়া চাওক মই এনেকৈ এখন কাঁহী লৈ লৈছোঁ আৰু মই ইয়াত অকণমান ঘিউ লৈ লৈছোঁ এতিয়া এইখিনি মই ধুনীয়াকৈ এইখিনি মিলাই ল'ম আৰু মই এই কাঁহীখনত এইখিনি গোটেইখিনি নমাই দিম এনেকৈ মই নমাই দিছোঁ দেখিছে আপোনালোকে এইখিনি একদম পাতলা নিচিনা দেখিছে কিন্তু এইখিনি পাতল হোৱা নাই এইখিনি পিছত চাব এইখিনি গোটা হৈ যাব এনেকৈ এইখিনি মোৰ ধুনীয়া ঠাণ্ডা হৈ গৈছে আৰু মই এতিয়া দি আছোঁ এনেকৈ অকণমান পাউডাৰ গাখীৰ দি মই এইখিনি ধুনীয়াকৈ এতিয়া মিলাই ল'ম এনেকৈ মই ধুনীয়াকৈ ঠাণ্ডা হোৱাৰ পিছত লৈ লৈছোঁ আৰু মই এতিয়া এনেকৈ সৰুকৈ মই এতিয়া পেৰাকেইটা বনাই ল'ম আৰু মই হাতত সানি লৈছোঁ এনেকৈ ঘিউ আপোনালোকেও হাতত সানি ল'ব এনেকৈ ঘিউ তেতিয়া লাগি নধৰে আৰু এইটো এনেকৈ ধুনীয়াকৈ গোল কৰি মই হাতেদি গোল কৰি ল'ম এনেকৈ গোল কৰি ল'ম যদি আপোনালোকে এইখিনি ফাটি যায় তেতিয়াহ'লে ঘিউ লগাই দিব তেতিয়া ধুনীয়াকৈ আকৌ হৈ যাব
এনেকৈ মই বনাইছোঁ চাওক এতিয়া এইটো মই বনাই থৈ দিছোঁ আৰু এটা মই আপোনালোকক বনাই দেখুৱাই আছোঁ এনেকৈ এইটো কৰি ল'লোঁ চাওক দেখিবলৈ ধুনীয়া হৈছে আৰু মই এনেকৈ সম্পূৰ্ণ গোটেইকেইটা এতিয়া কৰি ল'ম এনেকৈ মই ধুনীয়াকৈ পেৰাকেইটা বনাই ল'লোঁ চাওক দেখিবলৈ ধুনীয়া হৈছে আৰু মই ইয়াৰ মাজত দি আছোঁ এনেকৈ পেষ্টা কাটি দিছোঁ মই এনেকৈ মাজে মাজে এনেকৈ মই পেষ্টা দি দিছোঁ এই পেৰাটো বনাবলৈ যাৰ ধৈৰ্য আছে সেই ধুনীয়াকৈ পেৰাটো বনাব পাৰিব কাৰণ যিহেতু গাখীৰখিনি পকাওঁতে অকণমান সময় লয় মই যে বনাইছোঁ মই ইয়াত কমেও মোৰ 1 ঘণ্টা সময় লৈছে সেইকাৰণে মোৰ অকণমান দেৰি হৈছে গাখীৰখিনি পকাওঁতে আপোনালোকেও এনেকৈ পকাব আৰু পকাই এনেকৈ গাখীৰখিনি ধুনীয়াকৈ বনাই আপোনালোকে পেৰাটো বনাই খাব পাৰিব ঘৰত আৰু সকলোকে এনেকৈ খুৱাব পাৰিব এনেকৈ মই আকৌ দি আছোঁ এটা এটা এনেকৈ কেছৰ ওপৰত দেখিবলৈ ধুনীয়া হোৱাৰ কাৰণে এইখিনি যিহেতু গৰু গাখীৰ দি বনাইছোঁ আপোনালোকে লিকুইড গাখীৰ যিটো পায় সেইটো দিও আপোনালোকে বনাব পাৰিব একো মানে প্ৰব্লেম নাই আপোনালোকে তেনেকৈও বনাব পাৰিব মই গৰু গাখীৰ দি বনাইছোঁ আৰু খাবলৈ খুব ভাল হয় এই পেৰাবিধ দেখিছেনে একদম কি ধুনীয়া লাগিছে পেৰাখিনি আৰু এইখিনি যিমান সময় হ'ব সিমানে ঠাণ্ডা হ'ব আৰু যেতিয়া মানে ঠাণ্ডা হ'ব এইখিনি ধুনীয়া টান হৈ আহিব আৰু তেতিয়া খাবলৈ ভাল লাগিব এনেকৈ আপোনালোকে ঘৰত বনাব আৰু খাব মই যেনেকৈ দেখুৱালোঁ তেনেকৈ আপোনালোকেও বনাব আৰু দোকানত আপোনালোকে গৈ পেৰা কিনিব নালাগে আপোনালোকে ঘৰতে নিজে বনাই খাব পাৰিব আৰু সকলোকে খুৱাব পাৰিব আৰু মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে এটা সাবস্ক্ৰাইব কৰি দিব আৰু লগতে এটা লাইক কৰি দিব আৰু মোৰ এই ৰেচিপিটো আপোনালোকে সকলোৰে লগত বেছিকৈ শ্বেয়াৰ কৰিব আকৌ মই নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম আজিলৈ ধন্যবাদ